মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এইটো ভিডিঅ'ত আগবঢ়োৱা প্ৰশ্ন উত্তৰখিনিৰ লগতে 2015-2020 HSLC এক্সামৰ প্ৰশ্ন উত্তৰখিনিও চাবা। তেতিয়াহ'লে তোমালোকে পৰীক্ষাত 100% প্ৰশ্নৰ উত্তৰ কৰি থৈ আহিব পাৰিবা। আমি এতিয়া আলোচনা কৰিবলৈ আগবাঢ়িছোঁ চেপ্টাৰ 3, ধাতু আৰু অধাতু পাটিৰ অনুশীলনী 56 পেজৰ প্ৰথমটো প্ৰশ্ন। তলৰ কোনবোৰ ক্ষেত্ৰত প্ৰতিস্থাপন বিক্ৰিয়া ঘটিব? সোডিয়াম ক্লোরাইডৰ দ্ৰৱ আৰু কপাৰ ধাতু। সোডিয়াম কপাৰতকৈ সক্ৰিয়, ইয়াত বিক্ৰিয়াটো নহয়। মেগনেচিয়াম ক্লোরাইডৰ দ্ৰৱ আৰু এলুমিনিয়াম ধাতু। মেগনেচিয়াম এলুমিনিয়ামতকৈ সক্ৰিয়, গতিকে ইয়াতো প্ৰতিস্থাপন বিক্ৰিয়া নহয়। ফেৰাছালফেটৰ দ্ৰৱ আৰু চিলভাৰ ধাতু। ফেৰাছালফেট চিলভাৰতকৈ অধিক সক্ৰিয়, গতিকে ইয়াতো প্ৰতিস্থাপন নহয়। চিলভাৰ নাইট্ৰেটৰ দ্ৰৱ আৰু কপাৰ ধাতু, ইয়াত চিলভাৰ কপাৰতকৈ কম সক্ৰিয়, অৰ্থাৎ কপাৰে চিলভাৰক অপহৃত কৰিব, অৰ্থাৎ ডি নম্বৰটো আমাৰ শুদ্ধ অপশ্যন। ডি নম্বৰটোৰ ক্ষেত্ৰত অপহৰণ বা প্ৰতিস্থাপন বিক্ৰিয়া সংঘটিত হ'ব। এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ অধ্যায় 3, মেটেলছ এণ্ড নন মেটেলছ পাৰ্টিৰ পৰা ধাতুৰ সক্ৰিয়তা ক্ৰম 45 পেজৰ পৰা এটা মেকিং প্ৰশ্ন আগবঢ়াইছোঁ। এনেকুৱা প্ৰশ্ন এটা ইম্পৰ্টেণ্ট বা কমন কুৱেশ্যন হিচাপে পৰীক্ষাত অহাৰ সম্ভাৱনা আছে। তলৰ কোনকেইটা সক্ৰিয়তা নিম্নক্ৰমত আছে? এইটো কপাৰ গ্ৰেটাৰ দেন কপাৰ লেছ দেন আইৰণ, এইটোতো প্ৰথমটোই সত্য হয়। কপাৰ আইৰণতকৈ অধিক সক্ৰিয় হয় জানো? কপাৰ আইৰণতকৈ কম সক্ৰিয় এলুমিনিয়াম, কিন্তু এইটো ঊৰ্ধক্ৰমত আছে। কপাৰ আইৰণতকৈ অধিক সক্ৰিয়, এইটো অশুদ্ধ। কপাৰ আইৰণ এলুমিনিয়ামতকৈ সক্ৰিয়, এলুমিনিয়াম চডিয়ামতকৈ সক্ৰিয়, এইটো অশুদ্ধ। ডি নম্বৰটো, চডিয়াম আটাইতকৈ সক্ৰিয়, চডিয়াম এলুমিনিয়ামতকৈ সক্ৰিয়, এলুমিনিয়াম আইৰণতকৈ সক্ৰিয়, আইৰণ কপাৰতকৈ সক্ৰিয়, গতিকে ইয়াত আমাৰ ডি অপশ্যনটো শুদ্ধ উত্তৰ হয়। এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ চেপ্টাৰ 3, ধাতু আৰু অধাতু পাঠটোৰ পৰা ইম্পৰ্টেণ্ট অথবা কমন কুৱেশ্যন নং 3, ABC। এই প্ৰশ্নটো কটাৰীৰে সহজে কাটিব পৰা এটা ধাতুৰ নাম লিখা। বি নম্বৰত ধাতুৰ গাঁথনিয়তা কাক বোলে? চিত আকৰ কাক বোলে? ডি তাপৰ কম পৰিবাহী ধাতু এটাৰ নাম লিখা। এতিয়া আমি এই প্ৰশ্নকেইটাৰ আনচাৰ কৰিবলৈ আগবাঢ়োঁ। কটাৰীৰে চডিয়াম ধাতুক কটাৰীৰে কাটিব পাৰি। বি ধাতুক পিটি পিটি অতি পাতল পাতত পৰিণত কৰিব পৰা ধৰ্মকে ধাতুৰ গাঁথনিয়তা বোলে। চি আকৰ কাক বোলে? প্ৰকৃতিত পোৱা যিবোৰ খনিজ পদাৰ্থৰ পৰা ধাতু এটা সহজে আৰু লাভজনকভাৱে আহৰণ কৰিব পাৰোঁ, সেই খনিজ পদাৰ্থবিধক নিৰ্দিষ্ট ধাতুটোৰ আকৰ বোলে। ডি তাপৰ কম পৰিৱেশী ধাতু এটাৰ নাম লিখা। তাপৰ কম পৰিৱেশী ধাতু হি। এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ চেপ্টাৰ 3, ধাতু আৰু অধাতু পাঠটিৰ পৰা ইম্পৰ্টেণ্ট বা কমন কুৱেশ্যন নং 4। এই প্ৰশ্নটো তোমালোকৰ কিতাপৰ 49 পেজৰ প্ৰশ্নাৱলীৰ 1-2 আছে এই প্ৰশ্নটো। প্ৰশ্নটো হ'ল মেগনেচিয়াম অক্সাইডৰ গঠন লিখা, অথবা প্ৰশ্নটো এনেকৈ মেগনেচিয়াম অক্সাইডৰ ইলেক্ট্ৰন স্থানান্তৰৰ জৰিয়তে মেগনেচিয়াম অক্সাইডৰ গঠন ব্যাখ্যা কৰা, প্ৰশ্নটো এনেকৈ হ'ব পাৰে। এতিয়া আনচাৰটো আমি এনেদৰে আগবঢ়াব লাগিব। মেগনেচিয়াম পৰমাণুৰ ক্ৰমাংক 12, ইয়াৰ ইলেক্ট্ৰনৰ বিন্যাস 2A2। ই তাৰ ওচৰৰ নিয়নৰ সুস্থিৰ সহ্য পাবলৈ বহিকক্ষৰ ইলেক্ট্ৰন দুটা এৰি দি মেগনেচিয়াম 2+ কেটায়ন গঠন কৰে। অক্সিজেনৰ পৰমাণু ক্ৰমাংক 6, ইয়াৰ ইলেক্ট্ৰনৰ বিন্যাস 2-4। ই তাৰ ওচৰৰ নিয়নৰ সুস্থিৰ সহ্য পাবলৈ দুটা ইলেক্ট্ৰন গ্ৰহণ কৰি O2- এনায়ন গঠন কৰে। মেগনেচিয়ামৰ ইলেক্ট্ৰন দুটা কেনেকৈ স্থানান্তৰ হৈছে চিত্ৰত দেখুওৱা হৈছে। এনেদৰে মেগনেচিয়ামে এৰি দিয়া ইলেক্ট্ৰন দুটা অক্সিজেনে গ্ৰহণ কৰে আৰু সিহঁতৰ মাজত প্ৰচুৰ বিদ্যুৎ স্থিতীয় আন্তঃআয়নীয় আকৰ্ষণী বলৰ দ্বাৰা বান্ধ খাই মেগনেচিয়াম অক্সাইড গঠন কৰে। এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ চেপ্টাৰ 3, ধাতু আৰু অধাতু পাঠটোৰ 51 পেজৰ পৰা এটা মেকিং প্ৰশ্ন। কপাৰ ধাতু কেনেকৈ আহৰণ কৰা হয়, বা প্ৰশ্নটো এনেকৈ হ'ব পাৰে, কপাৰ ছালফাইডক বায়ুত উত্তপ্ত কৰিলে কি হয়, বা কপাৰ ছালফাইডৰ পৰা কপাৰ কেনেকৈ আহৰণ কৰিব পাৰি। এই প্ৰশ্নটোৰ আনচাৰ আমি এনেদৰে আগবঢ়ালেই হ'ল। কপাৰৰ আকৰি কপাৰ ছালফাইডক বায়ুৰ পৰিৱেশত উত্তপ্ত কৰি কপাৰ আহৰণ কৰা হয়। প্ৰথমে কপাৰ ছালফাইডে বায়ুৰ অক্সিজেনৰ লগত বিক্ৰিয়া কৰি কপাৰ অক্সাইডত পৰিণত হয়। পিছত এই কপাৰ অক্সাইডে কপাৰ ছালফাইডৰ লগত বিক্ৰিয়া কৰি কপাৰণত পৰিণত হয়। তলত বিক্ৰিয়াটোৰ সমীকৰণ দুটা দিয়া হ'ল, 2CO2S+3O2 কপাৰ অক্সাইড + ছালফাৰ ডাই অক্সাইড,
কপার অক্সাইড আর কপার সালফাইডর মাজত বিক্রিয়া ঘটি ছটা কপার আর সালফার ডাইঅক্সাইড প্রস্তুত হয়। এতিয়া আমি আলোচনা করবলে আগবাড়ি অধ্যায় তিনি মেটালস আর নন মেটালসর পর 2021 এস এস এল সি এক্সামর ইম্পর্টেন্ট কমন কুয়েশন নো সিক্স এইটো একটা মেকিং প্রশ্ন দগ্ধীকরণ কাক বোলে উদাহরণ দিয়া। এই প্রশ্নটা তোমালোকর কিতাবর 51 পেজর সক্রিয়তর শ্রেণীর মধ্যম ধাতুর নিষ্কাশনের তলর প্যারাগ্রাফটুতে এইটো আছে, তারপরে আমি আনসারটো দিব পারি। পরিমিত বায়ুর পরিবেশ বা সীমিত বায়ুর পরিবেশ কার্বনেট আকর উচ্চ তাপত উত্তপ্ত করে ধাতব অক্সাইডলৈ পরিণত করা হয়, ইয়াকে দগ্ধীকরণ বলা হয়। জিঙ্ক কার্বনেট তাপ জিঙ্ক অক্সাইড যোগ সালফার ডাই অক্সাইড। এতিয়া আমি আলোচনা করবলে আগবাড়ি চ্যাপ্টার 3 ধাতু আর অধাতু পাঠটির পর সম্ভাবনাময় প্রশ্ন তোমালোকর কিতাবর 53 পেজর উচ্চ সক্রিয়তার ধাতু নিষ্কাশন এইখিনির পর প্রশ্নটা আগবা হয়েছে। সোডিয়াম ক্লোরাইডর বিদ্যুৎ বিশ্লেষণ পদ্ধতি বর্ণনা করা বা উচ্চ সক্রিয়তার ধাতু নিষ্কাশন পদ্ধতিটো বর্ণনা করা, ইয়ার আনসারটা আমি এনেদরে আগবালি হল। এটা পাত্রত সোডিয়াম ক্লোরাইডর দ্রব লওয়া হল, দুটার দণ্ড এটা কেথড আর আনটো এনড হিসাবে ব্যবহার করা হয়। এতিয়া দ্রবটোর মাজেরে বিদ্যুৎ প্রবাহ চালিত করিলে তলত দিয়া ধরনের বিক্রিয়া হওয়া দেখা যায়। কেথডত সোডিয়াম এটা ইলেকট্রন গ্রহণ করে সোডিয়ামত পরিণত হয় আর এনডত ক্লোরাইড এনায়নে দুটা ইলেকট্রন এড়ি দি ক্লোরিন গ্যাসত পরিণত হয়। এনেদরে বিদ্যুৎ বিশ্লেষণ পদ্ধতিরে সোডিয়াম ধাতু আহরণ করা হয়। এতিয়া আমি আলোচনা করবলে আগবাড়ি অধ্যায় 3 মেটালস এন্ড নন মেটালস পার্টির পর ইম্পর্টেন্ট অথবা কমন কুয়েশন 9-8 এই প্রশ্নটো তোমালোকর কিতাবর অনুশীলনীর 57 পেজর 12 ডি নং প্রশ্নটো পুনপটিয়াকৈ আগবঢ়াইছো। ধাতু নিষ্কাশনের সময়ত কার্বনেট আর সালফাইড আকর অক্সাইডলৈ রূপান্তর করা হয়, কিয়? আনসারটো এনেদরে আগবঢ়ালেই হল, কার্বনেট আর সালফাইড আকরের পর ধাতু নিষ্কাশন করাটো অতি জটিল আর খরচী। অক্সাইড আকরের পর ধাতু নিষ্কাশন সহজ আর কার্বনেট আর সালফাইড আকরক সহজতে অক্সাইডলৈ পরিণত করিব পারি, হে ইহতক অক্সাইডত পরিণত করা হয়। মরমৰ ছাত্রছাত্রী সকল, ভিডিওটো চাই ভাল লাগিছে যদি ভিডিও এটা লাইক আর একটা কমেন্ট নিশ্চয় করব, লগতে চ্যানেলটো সাবস্ক্রাইব করে লোক আর বেল আইকনটো টিপি দিয়া যাতে নতুন নতুন ভিডিওর আপডেট লগে পাই যাওয়া। 2015-2020 এসএসএলসি ফাইনাল এক্সামের প্রশ্ন উত্তরখিনি সন হিসাবে প্রতিটি অধ্যায়ের বাবে একটা প্লেলিস্ট আজি ভিডিওর ডেসক্রিপশনত লিঙ্ক দি থৈছো। প্লেলিস্টত গৈ ভিডিওবোৰ একাধিক্রমে চাই যাওয়া।